নমস্কাৰ আৰু এইকেইদিন গম পাইছে কি বিষয়ৰ ওপৰত মানে ভিডিঅ' দি আছোঁ মোৰ ভিডিঅ' চাইছে বহুতেই লাইক কৰিছে আৰু কমেণ্ট কৰিছে তেওঁলোকক বহুত বহুত ধন্যবাদ জনাইছোঁ আমি এই বিষয়টোৰ ওপৰত অলপ চিন্তা চৰ্চা কৰিব লাগিব আমাৰ লগত যিখিনি অন্যায় হৈ আছে তাৰ বিৰুদ্ধে আমি মাত মাতিব লাগিব আৰু এতিয়াতো হাই কৰ্টত আমাৰ বিৰুদ্ধে যিটো গোচৰ দিছে যিখন ৰায় প্ৰদান কৰিছে হাই কৰ্টে তাৰ এগেইনষ্টত আমি যাব লাগিব সেইখন নিষ্পত্তি কৰিব লাগিব অসমত ইমূৰৰ পৰা সিমূৰলৈ যিমান ব্যক্তিসকলে চাই আছে জি এন আইচ ডি এল এড প্ৰাৰ্থী এতিয়াও ভুক্তভোগী হৈ আছে পোৱা নাই তেওঁলোকে সকলোৱে একগোট হৈ মানে এতিয়া আমি যাব লাগিব গম পাইছে আৰু এতিয়া কি ষ্টেপ ল'ব লাগিব সকলোৱে এতিয়া কথাটো হ'ল কেইজনমান দুজনমান ব্যক্তিয়ে আহি পানী মোৰ চেনেলত মানে যিকেইটা ভিডিঅ' আপল'ড কৰিছিলোঁ তাৰ তলত মানে দুটা কমেণ্ট দিছে নিগেটিভ কমেণ্ট আৰু মই বেয়া পোৱা নাই তেওঁলোকে কমেণ্ট দিয়াৰ কাৰণে কিন্তু তাৰ উত্তৰটো মই দিবলৈ আহিছোঁ আজি কাৰণ যিমান যি নহ'লেও তেওঁলোকে আমাক সাহস দিব নোৱাৰিলে কিন্তু নিগেটিভ কমেণ্টটো দিব নালাগে হয়টো যিকেইজনে দিছে তেওঁলোক হ'ব পাৰি ৰেগুলাৰ মুডত ডি এল এড কৰা ব্যক্তি নহ'লে এন আই এছৰ অধীনত চাকৰি কৰি থকা ব্যক্তি কাৰণ তেওঁলোকৰ হয়তো ভয় লাগিছে কোনোবাখিনিত যে আজি যদি আমি এনেকৈ হাই হুলস্থুল কৰি থাকোঁ তেওঁলোকৰ চাকৰিটো যাব নেকি তেওঁলোকৰ চাকৰিলেও ভাবুকি আহিব নেকি আৰু ৰেগুলাৰ মুডত কৰাসকলে চাকৰি নাপাম নেকি এইটো ভয় মানে এটা তেওঁলোকৰ মনত লাগিছে চাই সেইকাৰণে লাগিছে সেইকাৰণে তেওঁলোকে মানে এনেকৈ মোক ৰিপ্লাই কমেণ্ট দিছে কাৰণ অলৰেডি তেওঁলোকে যিসকলে এন আই এছৰ পৰা ডি এল এড কৰিছে তেওঁলোকেতো চাকৰি কৰিয়ে আছে ন আৰু কাৰণ সেই একেখনেই চাৰ্টিফিকেট লৈ আপোনালোকে চাকৰি কৰি আছে চাওক আমাৰ ক্ষেত্ৰত আজি এনেকুৱা অন্যায় হৈছে আপোনালোকে আমাক কোনো সাহস দিব পৰা নাই কিন্তু সাহস দিবও যদি পৰা নাই তেতিয়াহ'লে নিগেটিভ কমেণ্টটো নকৰিব কাৰণ আজি আমাৰ কাৰণে ভাবুকি আহিছে ইন ফিউচাৰ যে আপোনালোকৰ কাৰণে যে এনেকুৱা এটা না আহি নাহিব প্ৰব্লেম সেইটো আপোনালোকে নাভাবিব আমি আমি যদি ন্যায় পাওঁ আপোনালোকৰ কাৰণেই ভাল কাৰণ আপোনালোকো নিয়ে এন আই এছ ডি এল এড প্ৰাৰ্থীয়ে হয় চাকৰি কৰি থকা ব্যক্তিসকলক কৈছোঁ সকলো নহয় মানে যিসকলে মানে নিগেটিভলি ভাবিছে যে আমি হুলস্থুল কৰি থাকিলে তেওঁলোকৰ কাৰণে কিবা ভয় আহিব নেকি কাৰণ আমি চিঞৰিমে কাৰণ চাওক আপোনালোকেও সেইখন এন আইন এন আই এছ ডি এল এড কৰি এন আই এছ ইনষ্টিটিউটৰ আণ্ডাৰত ডি এল এড কৰি আপোনালোকে চাকৰি পাইছে আৰু আমিওতো পাব লাগে ন যদি আপোনালোক আমাৰ ঠাইত হ'লহেঁতেন আপোনালোকেও পাবলৈ বাকী থৈছে আপোনালোকে কি কৰিলেহেঁতেন ছেইম আমাৰ নিচিনাই কৰিলেহেঁতেন আপোনালোকোতো মানুহ ন নে আপোনালোকৰ চিন্তাধাৰা আমাতকৈ বেছি উচ্চ বুলি মনে মনে থাকিলেহেঁতেন মনে মনে থাকিলে জানো আজিকালি কিবা এটা হয় হে অন্যায় হৈ থাকিলে অন্যায়ৰ বিৰুদ্ধে মাত মাতিবই লাগিব এইটো সকলোৱে জানে দেই মই কৈ দিছোঁ কোন দুজন ব্যক্তিয়ে মোক এনেকৈ নিগেটিভ কমেণ্ট দিছে মই পঢ়ি শুনাই দিছোঁ কি বুলি দিছে নাথ সঞ্জীৱ নাথ বুলি এজন ব্যক্তিয়ে দি আছে তেখেত এন আৰ এছৰ আণ্ডাৰত ডি এল এড কৰি চাকৰি কৰি থকা ব্যক্তি হয়নে আন কোনোবা ব্যক্তি হয় মই সেইটো নাজানো কিন্তু তেখেতে লিখিছে কমেণ্টটোত মানে আপোনাৰ মতে এতিয়া চাকৰি কৰি থকাখিনিক ওলাই ওলাব ওলাব লাগে আপুনি নিজৰ কাৰণে লাগি আছে ভাল কথা আপোনাৰ অধিকাৰ আছে কিন্তু বেলেগৰ চাকৰি যোৱাটো আপোনাৰ উদ্দেশ্য হ'ব নালাগে চিখ বৰ নেৰ' মাইণ্ডহে আপোনালোক সেই বুলি দিছে তেওঁ কথাকেইটাত মই আতৰি আঁত ধৰি এটা কথা কওঁ তেওঁক কমেণ্ট দিছে ভালেই কৰিছ আমি বেয়া পোৱা নাই কিন্তু তেখেততো আমাক মানে এনেকুৱা এটা কমেণ্ট গৈছে চি নেৰ' মাইণ্ড হে আপনাৰ লুক আমিনো আপোনালোকক কি কৰিলোঁ মই যে যিটো ভিডিঅ' দিছিলোঁ তেওঁলোক থাননেলটোত লিখিছিলোঁ যে যদি এন আই এছ ডি এল এড চাৰ্টিফিকেটখন যদি বৈধ নহয় তেতিয়াহ'লে এতিয়া সেই এন আই এছ চাৰ্টিফিকেটখনলৈ যিসকলে চাকৰি কৰি আছিলে তেওঁলোকৰ ক্ষেত্ৰত কি চৰকাৰে ষ্টেপ ল'ব মানে আমাকতো এপ্লাই কৰিবলৈ দিয়াই নাই সেই একে একেটা ইনষ্টিটিউটৰ পৰা একেলগে আমি ডি এল এড কৰা প্ৰাৰ্থী হয় ন মইতো কোৱা নাই যে তেওঁলোকক একেবাৰে আউট কৰি দিয়ক আৰু এইটো কৰি দিব নোৱাৰে কাৰণ ম মই এটাই কথা কৈছোঁ যে তেওঁলোকে যদি পাব পাৰে এন আই এছ অধীনত ডি এল এড কৰি যদি চাকৰিটো পাবলৈ পাৰে তে আমি কিয় নাপাম সেই কথাটোহে কৈছোঁ মোৰ উদ্দেশ্যটো কোৱাৰ সেইটো হয় তেওঁ মানে অলপ বেলেগে ভাবি লৈছে যে আমি তেওঁলোকক মানে কৈছোঁ যে তেওঁলোককো উলিয়াই দিয়ক উলিয়াই দিয়ক উলিয়াই দিয়ক সেইটো কথা ক'বলৈ আমি বিচৰা নাই হ'লে গম পাইছে আপুনি ইমান চিঃ নেৰ' মাইণ্ড বুলি কৈছে চিহ মানে কাক কৈছে এন আই এছ ডি এল এডৰ প্ৰাৰ্থীক কৈছে আপুনিও চিহ তেতিয়াহ'লে আপুনিওতো এন আই এল এছ ডি এড ডি এল এড প্ৰাৰ্থী হয় আপুনি যদি চাকৰি নাপালেহেঁতেন আপোনাকো চিহ বুলিয়ে ক'ব লাগিব নহয় জানো আপুনি যে এতিয়া চাকৰি কৰি আছে চাগে নিশ্চয় সেইকাৰণেতো তেনেকৈ কমেণ্ট দিব পাৰিছে আৰু আন এটা কমেণ্ট লৈছোঁ দুটাই নিগেটিভ কমেণ্ট আহিছে এটা হৈছে চৌৰভ বৈশ্য চৌৰভ বৈশ্য বুলি এজনে দিছে আমি ৰেগুলাৰবোৰেহে জানো কিমান কষ্ট কৰি পেট এক্সাম ডি এল এড পেট এক্সাম দি মানে ডি এল এড পাইছোঁ ডি এল এড পঢ়িবলৈ পাইছোঁ গুড ডিচিশ্যন বাই এছ চি ডি ডাব্লি আছাম গভমেণ্ট আৰু কেইটামান মানে এনেকৈ কন্দা হেৰি দিছে ঠিক আছে সৌৰভ বৈশ্য তোমাক এটা কথা কৈছোঁ শুনা আপুনিয়ে কৈছোঁ আমোদকৈ ডাঙৰো ব্যক্তি হ'ব পাৰে এইটো নাজানো মানে আপুনি ৰেগুলাৰ মুডত কৰিছে ঠিকেই পেট এক্সাম দি পাইছে ঠিকেই এডমিশ্যন পাই পিনি আপুনি চাকৰিটো এপ্লাই কৰিব পাৰিছে ঠিকেই আমিতো কোৱা নাই আপোনালোকক এপ্লাই কৰিব দিব নালাগে বুলি হে আপোনালোক নিচিনা কিছুমান ব্যক্তি সকলো নহয় কিছুমান ব্যক্তিয়ে হাই কৰ্ট কৰিছে আমাৰ এগেইনষ্টত যাতে আপোনালোকেহে চাকৰিকেইটা পাব লাগে আমি পাব নালাগে মানে আপোনালোকে কষ্ট কৰিছে আপোনালোকৰ লগত পাৰ্চেণ্টেজ আছে আপোনালোকৰ লগত মাৰ্কছ আছে আপোনালোকে চাকৰিটো লৈ লওক লৈ লওক যদি আপোনালোকৰ লগত যদি নলে মানে পূৰা টেলেণ্ট আছে লৈ লওক আমি কোৱা নাই যে নলওক বুলি আৰু কি ভয় লাগিছে নেকি আমাৰ এন আই এছৰ পৰা ডি এল এড কৰা প্ৰাৰ্থীসকলে মানে আপোনালোকৰ চাকৰিটো কাঢ়ি ল'ব আপোনালোকতকৈ মানে বেছি মাৰ্কচ আছে বুলি কি ভয় লাগিছে নেকি আপোনালোকক হে আমিতো কোৱা নাই আপোনালোকক আপুনি কষ্ট কৰিছে নাই কৰা বুলিতো কৰা নাই কি আমাৰ এন আই এছ ডি এল এড প্ৰাৰ্থীসকলে কি কষ্ট কৰা নাই ডি এল এড এনেই পাছ কৰিছে এনেই টেট পাছ কৰিছে হে এনেই টেট পাছ কৰিছে আপুনি লিখি দিছে আহি পানী আপুনি পঢ়ি দিছিলে সেইকাৰণে কমেণ্ট কৰাৰ আগত আমি হাজাৰ বাৰ ভাবক আমিতো আপোনালোকক কৈ থকা নাই হেঁ আৰু অলৰেডি আমি এন আই এছ ডি এল এড প্ৰাৰ্থীসকলে আমিও চাকৰি কৰি আছোঁ এখন চৰকাৰী স্কুলত নহ'লেও প্ৰাইভেট স্কুলত কৰি আছোঁ চাকৰি গম পাইছে আমাৰো অভিজ্ঞতা আছে হা কেনেকৈ এখন স্কুল মেইনটেনেঞ্চ কৰিব লাগে কেনেকৈ পঢ়াব লাগে সেইখিনি আমাৰো অভিজ্ঞতা আছে চৰকাৰে এইটো কিয় নকৰিলে তেতিয়াহ'লে যিসকলে অলৰেডি পঢ়াই আছিলে তেওঁলোকক অভিজ্ঞতাভিত্তিক মানে এক্সপিৰিয়েঞ্চ ভিত্তিক কিয় মাৰ্কছ দিব নোৱাৰিলে আমি মাত মাতিছোঁ আমাক এক্সপিৰিয়েঞ্চ ভিত্তিত মাৰ্ক মাৰ্কছ দিয়ক হা আমিওতো তেনেকুৱা অন্যায় কৰা নাই আপোনালোকৰ লগত ইচ্ছা কৰিলে আমিও তেনেকৈ বহুত মানে পইণ্ট উলিয়াই উলিয়াই আমিও হুলস্থুল কৰিব পাৰোঁ কিন্তু আপোনালোকে সমভাৱে চাব নাজানে ঠিক আছে আপোনালোক কিমান পেটকুলি স্বভাৱৰ মানুহ আপোনালোকৰ কমেণ্টতে প্ৰকাশ পাইছে ধন্যবাদ দিছোঁ ভাল কমেণ্ট দিয়াসকলকো ধন্যবাদ আৰু বেয়া কমেণ্ট দিয়াসকলকো ধন্যবাদ জনাইছোঁ আপোনালোকৰ যে ইমান সাহস